হঠাৎ আজি থমকি ৰল বাট, চিনাকি সুবাসত কপিল মোৰ গাত। বহুদিনৰ মূৰত আকৌ এবাৰ তোমাৰ দুচকুত বিচাৰি পালোঁ মোৰ হেৰুৱা পৃথিৱীখন। দূৰৈৰ পৰা তোমাক দেখি বুকুৰ কোণত কঁপনি উঠে। সেই চিনাকি হাঁহিটো দেখি পুৰণি হেঁপাহবোৰ আকৌ জাগে। ক'বলৈ আছিল হাজাৰো কথা, বুকুৰ মাজত লুকাই থকা ব্যথা। কাষলৈ গৈ মাত এষাৰ দিবলৈ অসীম ভয়ে ভেটিলে মোৰ খোজ। অচিনাকি ভিৰত তুমি আছিলা ওচৰত, তথাপিও আমাৰ মাজত যেন মৰুভূমি। দৃষ্টি থৰ হলো তোমাৰ দুচকুত, শব্দবোৰ হেৰাই গ'ল মৌনতাত। বহুকালৰ পিছত তোমাক দেখিলো, আকৌ মোৰ হৃদয়খন হেৰাই গ'ল। ওচৰলৈ গৈ হাতখন ধৰিম বুলিয়ে মোৰ সমস্ত সাহসবোৰ কতবা হেৰাল। কেনে আছা সোধাৰ হেঁপাহ আছিল, কিন্তু মোৰ কণ্ঠ আজিও ৰৈ গ'ল। তুমি সন্মুখত থিয় দি আছিলা জীৱন্ত হৈ, আৰু মই অতীতৰ সাগৰত বুৰ গ'লো। এদিন যাৰ বুকুত সপোন সিঁচিছিলো, আজি তেওঁ আনৰ আকাশৰ জোনাক হ'ল। বাহিৰত মই এক মিছা হাঁহিৰে আছো, কিন্তু ভিতৰত এক নীৰৱ খৰাং নামিল। তোমাৰ সেই গভীৰ চকুজুৰিয়ে মোক পুনৰ পুৰণি সময়লৈ নিলে। ভুলকৈ ভাবিছিলো মই আগুৱাই গৈছো, কিন্তু হৃদয় আজিও তোমাৰ ঠিকনাতে ৰৈ দিলে। প্ৰেমৰ মৃত্যু নহয়, মাথো মৌনতা আহে। বৰষুণ শেষ হ'লেও সুবাস ৰৈ যায়, মানুহৰ নদীৰ দৰে বৈ গ'লেও কিছুমান পল হৃদয়ত চিৰদিন ৰৈ যায়। দূৰৈৰ পৰা তোমাক দেখি আজিও মোৰ অস্তিত্ব কঁপি উঠে। কাষলৈ যাম বুলি ভাবিলেও নিৰ্দয় সময়ে বাধা দি যায়। বহু বছৰ পাৰ হৈ গ'ল যদিও
গঢ়িব নতুন সপোনেৰে সাজিছা সংসাৰ, কিন্তু মোৰ হৃদয়খন তোমাৰ ছাতে ৰৈছে। তোমাৰ ছাতে ৰৈছে।